এক প্ৰকাৰ নৰক যন্ত্ৰণাৰ সন্মুখীন হ'বলগীয়া হৈছে আমিনগাঁওবাসী কিয়নো আমিন গাঁৱৰ এক বৃহৎ অঞ্চল এতিয়াও কৃত্ৰিম বানৰ কবলতে আছে মই বৰ্তমান উপস্থিত আছোঁ আমিনগাঁৱৰ দয়াল নগৰত যদিও পানী কিছু কমিবলৈ লৈছে তৎসত্বেও কিন্তু এতিয়াও আৱাসিক এলেকাসমূহ পানী তল গৈয়ে আছে আৰু এই আৱাসিক এলেকাসমূহৰ অধিকাংশ লোকেই লোকৰ চোতালতে পানী হৈ আছে আৰু এনেদৰে বাট পথ সকলো পানী আৰু এই দূষিত পানীৰ বাবে বহুলোক এতিয়া ৰোগাক্ৰান্ত হ'বলগীয়া হৈছে কিন্তু এই ৰোগীয়া লোকসকলৰ কোনো খবৰ লোৱা নাই ৰাজ্যৰ স্বাস্থ্য বিভাগ কিম্বা আন আন সংশ্লিষ্ট বিভাগে এই মুহূৰ্তলৈকে ইয়াত পৰিদৰ্শন কৰা নাই বুলি কৈছে আৰু সৰ্বোপৰি কামৰূপ জিলা আয়ুক্তই বানাক্ৰান্ত অঞ্চলসমূহ পৰিদৰ্শন কৰিছে এই অঞ্চলসমূহত নোহোৱাৰ অভিযোগ উখাপন কৰিছে ভুক্তভোগী লোকসকলে আৰু তেওঁলোকে বছৰ বছৰ ধৰি এনেদৰে এই কৃত্ৰিমমানৰ সন্মুখীন হৈ আহিছে কিয়নো এই অঞ্চলৰ যি পানী ওলাই যোৱা পথ বিপিন বিপিন আবদ্ধ হৈ আছিল্যৰ বাবে কিন্তু সেই বিপিন যান কিছু কাটা বুলি জানিব পৰা গৈছে কিন্তু তেওঁ পানী ইয়াৰ পৰা আঁতৰি যোৱা নাই আমাৰ বহুত অসুবিধা হৈছে খোৱা পানী খোৱা লোৱা কাম কাজ ইয়াৰ কঁকাল পানী হৈ গৈছে আমাৰ ইয়াতে কোনো চৰকাৰৰ পৰা কোনো চৰকাৰৰ মানুহ অহা নাই পানী ক'ৰ পৰা আনে পানী আমি আই চি ডি পৰা আনো এক কিলো ডেৰ কিলোমিটাৰ খোজকাঢ়ি অ পানী ভাগি ভাগি যায় অ

মানে চলিম ভোটের সময় তো ভোট লবাহে আর তো মরিলেও মানু খবর নাই কি করম মানে নাই অহা কোনো না কোনো অহা নাই কোনো গৰু বাছরেও খাওয়া দাওয়া নাই লিও খাওয়া দাওয়া নাই কোনো গৰু বাছৰ মরি যাচ্ছে না খায় কারণে পানি বুক পানি খানে গাছ পা যাব লাগে কি করে কত যাম হয় অতি দুৰ্ভাগ্যৰ কথা যে এইসকল অতিমজুৰি কৰা অতি দৰিদ্ৰ লোক আৰু তেওঁলোকে এতিয়া খাদ্য সামগ্ৰীৰ নাটনিৰ সন্মুখীন হবলগীয়া হৈছে আৰু বিশেষকৈ পিয়াহৰ পানী টুপিৰ বাবে আহ প্ৰায় ডেৰ কিলোমিটাৰ অতি কম কৰি আমিনগাঁৱৰ পৰা পানী সংগ্ৰহ কৰিবলগীয়া হৈছে তৎস্বতে কিন্তু কামৰূপ জিলাৰ প্ৰশাসন অথবা চৰকাৰৰ কোনো লোক ইয়াত উপস্থিত নোহোৱাৰ অভিযোগ উত্থাপিত হৈছে আৰু এইসমূহ অঞ্চলত যিহেতু দীৰ্ঘদিন ধৰি পানী আবদ্ধ হৈছে এই আৱদ্ধ পানীয়ে আচলতে ৰোগ আক্ৰান্ত কৰিব কিন্তু তৎস্বত্তে ৰাজ স্বাস্থ্য বিভাগ বা আন আন সংশ্লিষ্ট বিভাগসমূহে এই